নমস্কার, মই অভিজিত আৰু আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ৰঙালাও ৰন্ধাৰ এটা নতুন ৰেচিপি। গতিকে আহক পলম নকৰি আৰম্ভ কৰোঁ। এই ৰেচিপিবিধ বনাবলৈ আমাক লাগিব সৰু সৰুকৈ কাটি লোৱা ৰঙালাও, হালধি, জলকীয়া গুড়ি, নহৰু, নিমখ, সৰিয়হৰ গুটি, পিঁয়াজ আৰু কেঁচা জলকীয়া। পোনপ্ৰথমে কেৰাহী এটা গৰম হ'বলৈ দিব আৰু কেৰাহীটো গৰম হোৱাৰ লগে লগে তাত সৰিয়হৰ তেল কিছু পৰিমাণে দি দিব। এতিয়া সৰিয়হৰ গুটি এক চামুচ দি দিব। কেঁচা জলকীয়া, নহৰু আৰু পিঁয়াজখিনি দি গোটেইখিনি কেইছেকেণ্ডমান ভাজিব। আৰু এতিয়া হালধি আৰু জলকীয়া গুড়ি এক চামুচমান দি দিব। এতিয়া ৰঙালাওৰ টুকুৰাকেইটা দি দিব আৰু গোটেইখিনি ভালদৰে মিশ্ৰিত হোৱাকৈ লৰাই থাকিব। সোৱাদৰ ওপৰত নিৰ্ভৰ কৰি আপুনি নিমখ দি দিব। এতিয়া 2 মিনিটমানৰ বাবে ঢাকনি এখন দি দিব। আৰু এয়া চাওক, আমাৰ ৰঙালাওৰ বিশেষ চব্জিবিধ তৈয়াৰ হৈ গৈছে। ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টি আপোনাৰ ভাল লাগিছে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক, যাতে সকলোৱে এই সুস্বাদু চব্জিবিধৰ জুতি ল'ব পাৰে। আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব, কিয়নো মই আপোনালোকৰ বাবে লৈ আহিম আৰু বহুতো জুতি লগা খাদ্যৰ ৰেচিপি।